এভৰিৱান, আজি মই লৈ আনিছোঁ আপোনালোকলৈ এটা চিকেন ৰেচিপি। এইটো লোকেল মুৰ্গী ৰেচিপি হয়। প্ৰথমে মই পিঁয়াজ, বিলাহী আৰু আলুখিনি ভালকৈ কাটি ল'লোঁ। তাৰপিছত আদা নহৰুখিনি এনেকৈ খুন্দনাতে খুন্দি লৈছোঁ। পোনপ্ৰথমে কুকাৰটো গৰম হওঁতে মই মিঠাতেল অলপ দি গৰম কৰি তাতে পিঁয়াজ অলপ ঢালি দিছোঁ। পিঁয়াজখিনি ফাইনলি চপ কৰিছোঁ আৰু অকণমান ৰঙাকৈ ভাজি ল'ব। এতিয়া মই অলপ নিমখ, হালধি আৰু গোটা মছলা পিচি লৈছিলোঁ, সেয়াকে দি পিনি অকণমান ভালকৈ লৰাই লৈছোঁ। এতিয়া ৰঙচুৱা হৈলৈকে অকণমান ভাজি থাকিম। তাৰপিছত মই বিলাহীও এড কৰি দিলোঁ। ভজা হৈ গ'ল পিঁয়াজখিনি, আৰু এতিয়া চিকেনখিনি তাতে ঢালি দিছোঁ। লোকেল চিকেন হয় এইটো। এতিয়া চিকেন মছলা, জিৰা গুড়ি আৰু হালধি পাউডাৰখিনি এড কৰি দিছোঁ আৰু অলপ দেৰি মিক্স হোৱালৈকে গোটেইখিনি ধুনীয়াকৈ ভাজি ল'ম। এতিয়া আমাৰ ভজা হৈ গ'ল আৰু এতিয়া আদা নহৰু পেষ্টখিনিও ইয়াতে এড কৰি দিলোঁ। এইখিনি এতিয়া কম জুইত ভালকৈ মিক্স কৰি ভাজি ল'ব লাগিব, ভালকৈ আদা নহৰুখিনি সিজালৈকে। মছলাখিনি ভালকৈ ভজাৰ পিছত অকণমান ঢাকোন দি থ'ম 2 মিনিটমান। তাৰপিছত আলুখিনি ইয়াতে এড কৰি দিম। আলুখিনিও মিক্স কৰি পিনি ধুনীয়াকৈ তাৰ পৰা পানীটো দিব পাৰিম আৰু। এতিয়া পানীখিনি ভালদৰে উতলিলে আৰু এতিয়া চিকেনৰ হাফৰটো লগাই পিনি হুইচেল দি দিম। এয়া চাওকচোন, আমাৰ চিকেন ৰেডি হৈ গ'ল। খাবলৈ কিন্তু বহুত ভাল লাগিলে। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাব এই ৰেচিপিটো। আশা কৰিলোঁ আজি এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিলে। আৰু নতুন নতুন ভিডিঅ' লৈ মই নেক্সট ব্লগত আহি আছোঁ। তেতিয়ালৈকে বাই বাই। আৰু ইমান দেৰিলৈকে মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ।